ৰিচেণ্টলি যোৱাকালি নহয় তাৰ আগদিনা মই এটা নতুন মোবাইল কিনিলোঁ। পাব মোবাইলটো দিছোন, হয় নমস্কাৰ, স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈকে। চি ষ্ট্ৰিখা নো নো ইন্ট্ৰোভাৰ্ট ষ্ট্ৰিখা She wants to be a blogger. ভাল পালে কিয় ভাল পালে চেনেলটো সাবস্ক্রাইব কৰা তাই নাক কাণ চকু চাল জিভা সবতে ৰাজ ভৰ্তি হৈ আছে আৰু এলেউভামিটো কবই নালাগে যাৰ কাৰণে আজি এই ভিডিঅ'টো মই ফিউচাৰ ট্ৰিখাই কৰিব লগা হৈছে কৃষ্ণ কেইদিনমান আগতে তাই প্ৰমিছ কৰিছিল তাই ডেইলি ব্লগিং কৰিব আজিৰ পৰা মই ডেইলি ব্লগিং কৰিম বুলি কথা দিলো কিন্তু কি হ'ল দুদিন দুটা ভিডিঅ' দিয়ে কাম ফিনিছড চাৰিদিনৰ গেপ কৰি এটা দিলে 22 তাৰিখে বাট আজি আকৌ 3 দিন হ'ল ভিডিঅ'ত নাই 23ত যেনিবা অলপ কিবা ষ্টাৰ্ট কৰিছিল 24ত কিবা এটা বনাই লিংক কৰি দিব কিন্তু কি হ'ল নাই আজি 25 তাৰিখ আজি ক'লো ৰাতিপুৱা সোনকালে উঠি বনা নাই বাইদেউ 10টাত উঠি ফ্ৰেছ হৈছে 12টামানত আকৌ অলপ সময় পিছত ক'লো উঠা ফোন কৰ ভিডিঅ' নাই নুশুনে কিবাকে যেনিবা ওলালে কিন্তু বাইদেউৰ দ্বাৰা নহ'লগে থৈ দিলে লাজ কনচেপ্ট নহয় নহয় কনচেপ্ট আছে কনফিডেন্স নাই বাইদেউ তাৰপিছত আম খাব গ'ল মই বোলো তাকেই দেখা নাই লাজ লাগে বেলেগৰ ঘৰত ভিডিঅ' বনাব আহিল তাৰ পৰা ক'লো এতিয়াতো কিবা বনা নাই কফি খাই উঠিয়ে নাচিব ধৰিলে টিউচন গৈছিল জাষ্ট টিউচনৰ পৰা আহি পাইছে এতিয়া বোলে কিবা এটা ছাৰপ্ৰাইজ আছে কব শুনক আৰু কমেণ্টত তামাম গালি দিয়ক দুখন মাৰি থোৱা হাজা কোনোবা সোমাই আহিব চৰি বহুত লেট হ'ল অহাত কি কৰিব বহুত মই নিমিলে ব্যস্ত ব্যস্ত ত্ৰিষা চ' ডেইলি ব্লগ বনাম বুলি দেৰি হৈয়ে আছে মোৰ গুণবিলাক আপোনালোকে ইতিমধ্যে আগতে শুনিলেই ফিউচাৰ ট্ৰেকাৰৰ পৰা মানে কেনেকুৱা মোৰ আপোনালোকক কিবা এটা ক'ব লগা আছিলে ক'ব লগা আছিলে ঠিক মই ভিডিঅ' বনাবৰ কাৰণে টপিক বিচাৰি পোৱা নাছিলোঁ কিমান আৰু আমাৰ ভিডিঅ' চাব এইখিনিতে দিম এইখিনিতে আৰু কিমান চাব জানো আমাৰ দৰে দুখীয়া মানুহৰ নাচায় মই ডেইলি বুলি নকওঁ বাট আই উইল ট্ৰাই ডেইলি এইটো ঠিক হ'ব ভিডিঅ' বনাবলৈ চেষ্টা কৰিম মেছেজ আহিল ডেইলি ভিডিঅ' চৰি ডেইলি ব্লগছ বনাবলৈ চেষ্টা কৰিম আৰু ডেইলি মানে ৰিচেণ্টলি যিবিলাক মানে সেই হৈ আছে চলি আছে ধৰি লওক কিবাকিবি টপিক যেনে এক্সামৰ ওপৰত আৰু এনেকুৱা কিবা আৰু যিমান টপিক আহে অলপ ডিছকাছ কৰিম অলপ অলপ আৰু দেখাম চাওক কি হয় কিন্তু আজি মোৰ আপোনালোকক এটা বস্তু দেখাব আছে ৰিচেণ্টলি যোৱাকালি নহয় তাৰ আগদিনা মই এটা নতুন মোবাইল কিনিলোঁ পাব মোবাইলটো দিছোঁ মিছা কথা তাই মোবাইল কিনাই নাই মিছা কৈছে মই মিছা কোৱা নাই নতুন মোবাইল লৈছোঁ কিন্তু মই দেখাম আপোনালোক দেখাই আছোঁ মানে দেখাই আছোঁ তই মিছা কিয় ক'বে তো মই হাই আই এম ত্ৰিষা ফ্ৰম য়েষ্টাৰডে য়েষ্টাৰডে মানে আজি মানে আপোনালোকে ভিডিঅ'টো চাইছে কালি অহাকালি অহাকালি মানে আজি মানে যোৱাকালি এবাৰ দিয়ক মই ক'ম আপোনালোকক সঁচা কথা ক'ম মানে দেখামে মই আপোনালোকক মই আপোনালোকক লৈ যাম মই আপোনালোকক লৈ যাম দেখাম 6টা বজাৰ আগে আগে জল্দিছে যাব লাগে Thank you.
सो अपना देखिले मैं मोबाइल तो भल कैसी मोबाइल भल करूँ ये ताली बजाओ ताली बजाओ सो आज भिडिओ ये आज अपनी भिडिओ साल पासे लाइक कर बेहद पासे डिसलाइक और आपनी जो नतुन तैयार चेनेल तो सबसक्राइब कर नपरब कारण आगे नतुन भल भल भिडिओ पाई अपना सो कल के आको लग पा तक बाय बाय। ओ एक भल लगसी ये कटिम ओ चुली भल लगा।